ওম শান্তি। যিসকলৰ সংস্কাৰ অতি বেয়া, যিসকলে প্ৰায় বেয়া কৰ্ম কৰে, বেয়া চিন্তন কৰে, তেওঁলোকক আচলতে পৃথিৱীৰ সকলোতকৈ বেছি পৰিমাণৰ স্নেহ বা প্ৰেমৰ আৱশ্যক। এই কথাটো আপুনি মানেনে বাৰু? উদাহৰণস্বৰূপে আপোনাৰ পৰিয়ালতেই হওক বা সমাজতেই হওক, কোনোবাই আপোনাৰ প্ৰতি খুব শত্ৰুতা ভাৱ প্ৰদৰ্শন কৰে, কেৱল আপোনাৰ প্ৰতিয়ে নহয় বহুতৰ প্ৰতি। তেওঁৰ আনক গ্ৰহণ কৰাৰ শক্তি নাই, আনক সহন কৰাৰ শক্তি নাই, সকলো সময়তে তেওঁ চৌকল কিছুমান ঘটনা সংঘটিত কৰি থাকে। তাৰমানে আমি বুজিব লাগিব যে সেইটো আত্মা বা সেইজন ব্যক্তিক অতিকৈ স্নেহ আৰু প্ৰেমৰ আৱশ্যক। কিয়নো যেতিয়া আমি শাৰীৰিক বেমাৰত ভুগি থাকোঁ, তেতিয়া কি হয়, শাৰীৰিক বেমাৰত ভুগি থাকিলে দেখা পোৱা যায় যে তাৰ জ্বৰ হৈছে, চৰ্দি হৈছে, কিবা হৈছে, কিবি হৈছে, হস্পিটেলাইজ কৰাই দিয়া যায়। অতি বেছি হ'লে কি কৰা যায়, হস্পিটেলাইজ কৰাই দিয়া যায়। সচৰাচৰ আমি ভাবোঁ যে বাটত পৰি থকা যিসকল মানসিক ৰোগী, যিয়ে সম্পূৰ্ণ সন্তুলন হেৰুৱাই পেলাইছে, তেওঁৱে কেৱল মানসিক ৰোগী। সেইটো একেবাৰে অসত্য। এতিয়াৰ পৃথিৱীত মানসিকভাৱে বহুতৰ ষ্টেবিলিটি নোহোৱা হৈছে। অকণ অকণ কথাতে আমি ৰিয়েকশ্যন কৰা, অকণ অকণ কথাতে আমি কাউণ্টাৰ ৰিপ্লাই কৰা, অকণ অকণ কথাতে আমি ডিফেন্সিভ হৈ যোৱা, অকণ অকণ কথাতে আমি বেলেগক আমি ধাৰাশায়ী কৰা, বা অকণ অকণ কথাতে আমি প্ৰতিবাদ কৰা, আৰু অলপ অলপ কথাতে আমি নিজৰ সন্তুলন হেৰুৱাই পেলোৱাটো আজিকালি স্বভাৱত আমাৰ পৰিণত হৈছে। কিয় হৈছে বাৰু? সৰ্বপ্ৰথমে আমি নিজে নিজৰ ধ্যান ৰাখিবলৈ এৰিলোঁ। ধ্যান মানে কি? ধ্যান মানে যত্ন, ধ্যান মানে হৈছে নিজৰ যত্ন। শৰীৰৰ যত্ন আমি ঠিকেই ৰাখি আছোঁ। ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈ আমি খুব শৰীৰৰ প্ৰতি কনচিয়াছ, কি খাব লাগে, কি খাব নালাগে, কিমান সময়ত ব্যায়াম কৰিব লাগে, কিমান পৰিমাণৰ প্ৰটিন পাউডাৰ খাব লাগে, কিমান পৰিমাণৰ আমি ভিটামিন খাব লাগে, এইবিলাকৰ প্ৰতি আমি সাংঘাতিকভাৱে সচেতন নহয় জানো? কিন্তু কি হ'ল, আমি মানসিকভাৱে নিজে নিজকে সেই যত্ন ল'বলৈ একেবাৰে এৰি দিলোঁ। আৰু কোনোবাইটো এইটোও নাজানে যে আমি মানসিকভাৱেও নিজৰ যত্ন ল'ব লাগে। মানসিকভাৱে যত্ন লোৱাৰ এটাই প্ৰথা হৈছে, যাক কোৱা হয় মেডিটেশ্যন। মেডিটেশ্যন মানে ধ্যান, যোগ। কি তাৰমানে? নিজেই নিজৰ লগত কৰা ধ্যান, নিজৰ মানসিক জগতৰ লগত কৰা কথা বতৰা, নিজৰ মানসিক আভ্যন্তৰীণ জগতৰ ভিতৰলৈ গৈ নিজে নিজক জনা, আৰু আভ্যন্তৰীণ জগতৰ ভিতৰত প্ৰৱেশ কৰি মোৰ ভিতৰত, আপোনাৰ ভিতৰত যি আভ্যন্তৰীণ জগত আছে, তাত প্ৰৱেশ কৰি যি সৰু সৰু কথা, যি সৰু সৰু ঘটনা, বা যি সৰু সৰু কথাই আমাক উত্ৰাৱল কৰি আছে, ভিতৰত আমাক ঘাঁহ কৰি পেলাইছে, তাক আমি নিৰাময় কৰা, সেয়াই হৈছে যোগ বা মেডিটেশ্যন দেই। গতিকে আমি যদি আমি যোগ কৰোঁ, আমি যদি ধ্যান কৰোঁ, তেতিয়াহ'লে কি হ'ব, আমাৰ ভিতৰৰ পৰা, আমাৰ আত্মাৰ ভিতৰৰ পৰা, আত্মাৰ পৰা সেই সকলো অপকৰ্ম সকলো লাহে লাহে নোহোৱা হ'বলৈ আৰম্ভ কৰিব। গতিকে পৰমাত্মাই কয় যে আমি সকলো জ্ঞানস্বৰূপ, সকলো প্ৰেমস্বৰূপ, সকলো শান্তস্বৰূপ, আনন্দস্বৰূপ, সুখস্বৰূপ, দিব্যস্বৰূপ আৰু পবিত্ৰতাস্বৰূপ, শক্তিস্বৰূপ। আচ্ছা, যেতিয়া পৰমাত্মাই প্ৰথম দিনা কৈছিল তুমি জ্ঞানস্বৰূপ, তেতিয়া আমাৰ ভিতৰলৈ গৈ ভাবিছিলোঁ মোৰতো জ্ঞান ক'তোৱেই নাই, কিতাপৰ জ্ঞানৰ বাহিৰে বাহিৰৰ জ্ঞানটো একোৱেই নাই। বাহিৰৰ জ্ঞান মানে কি? কিতাপৰ জ্ঞান, বাহিৰৰ জ্ঞান, তাৰোপৰিও আৰু এটা জ্ঞান আছে যাক কোৱা হয় আভ্যন্তৰীণ জ্ঞান। আভ্যন্তৰীণ জ্ঞান মানে মই কি পৰিস্থিতি, পৰিৱেশত কেনেকুৱা ধৰণৰ সংস্কাৰ প্ৰদৰ্শন কৰিব লাগে, মই কি পৰিস্থিতি, পৰিৱেশত কেনেকৈ হেণ্ডেল কৰিব লাগে। কিতাপে আমাক এটা ভাল পজিশ্যন দিয়ে, কিতাপ, মাৰ্কছ, বিশ্ববিদ্যালয়ৰ ডিগ্ৰীয়ে আমাক এটা ভাল পজিশ্যন দিয়ে, বহুত টকা দিয়ে, কিন্তু বিশ্ববিদ্যালয়ৰ শিক্ষাই আমাক এজন ভাল মানুহ বনোৱাত সহায়ক নহ'বও পাৰে। কাৰণ আমি যেতিয়া ভাল মানুহ বুলি কওঁ, আদৰ্শবান ব্যক্তি বুলি কোৱা হয়, আদৰ্শ মানে কি, তেওঁ কৰা কৰ্মৰাজিৰ উপৰিও তেওঁৰ মানসিক আৰু আত্মিক তেওঁৰ যি নিদৰ্শন, যি দৰ্শন, তাক আমি সদায় অনুসৰণ কৰোঁ নহয় জানো?
গতিকে আমি যদি নিজে নিজকে যদি আভ্যন্তরীণ জগতলৈ যাবলগীয়া হয়, বাহ্যিকতো আমি নিজৰ কর্ম ইন্দ্রিয় দেখিয়ে আছো, হাত ভরি, চকু কান, নাক, জিভা, ছাল, নিজৰ মাসেল, নিজৰ বোন, এইবিলাক আমি ঠিক কৰিয়ে আছো নহয় জানো, কারণ সেইবিলাক ঠিক কৰিব পৰা বস্তু বাহিৰৰ ফালৰ পৰা। কিন্তু নিজৰ মন বুদ্ধিত যি চলি আছে, উদাহরণস্বরূপে পাঁচ বছৰৰ আগৰ পৰাই কিবা এটা ঘটনাই মনত বাহ লৈছে, ঘাঁ কৰি পেলাইছে, সেই ঘাঁ দুখৰ কোনে চাফা কৰিব? কেতিয়াবা কি হয়, আমি বহু সলনি হবলৈ চেষ্টা কৰোঁ, সলনি হওঁ, কিন্তু কেতিয়াবা সেই পাঁচ বছৰৰ ঘাঁ টুকুৰাই কোনোবা এটা সময়ত ইমান ভয়ানক ধৰণৰে আমাৰ শব্দৰ দ্বাৰা বাহিৰলৈ আহিবলৈ বিচাৰে, শব্দৰ দ্বাৰা বাহিৰলৈ গুচি আহে, যে আমি আমাৰ ওপৰত সন্তুলন ৰাখিব নোৱাৰোঁ। গতিকে মন আৰু বুদ্ধিক যদি আমি ধ্যান নাৰাখোঁ, মেডিটেশ্যন নকৰোঁ, তেতিয়াহ'লে কি হ'ব? আমি যিমানেই আৰ্থিকভাৱে, যিমানেই শাৰীৰিকভাৱে আমি স্বতন্ত্ৰ নহওঁ কিয়, আমি কেতিয়াও আমি জীৱনত সুখ, শান্তি, আনন্দ, সফলতা এইবোৰ আমি অনুভৱ কৰিব নোৱাৰিম। যিমানেই সফলতা আহিব, অকণমান সময়ৰ কাৰণে ভাল লাগিব, তাৰপিছতে আকৌ হতাশা আৰু বিষাদে চানি ধৰিব। লেটছ, আমি আজি আহক, আমি আজি নিজে নিজৰ ধ্যান ৰাখিবলৈ আৰম্ভ কৰোঁ, নিজে নিজৰ মন বুদ্ধিক ধ্যান ৰাখিবলৈ আৰম্ভ কৰোঁ, আৰু মন বুদ্ধিক আমি উচিত পৰিমাণত আমি মন বুদ্ধিক ভোজন দিওঁ। একমাত্ৰ ভোজন হৈছে সৰ্বপ্ৰথমে ৰাতিপুৱা শুই উঠি ভগৱানৰ ওচৰত বহি পাঁচ মিনিটৰ কাৰণে নিজৰ আভ্যন্তৰীণ জগতলৈ গৈ সেই আভ্যন্তৰীণ জগতৰ পৰা ঈশ্বৰৰ লগত যদি আপুনি সম্পৰ্কিত হয়, সংযুক্ত হয়, তেতিয়াহ'লে কি হ'ব, আপুনি আভ্যন্তৰীণ ভিতৰতো বাহ্যিকতো আপুনি এজন পাৰফেক্ট ব্যক্তি, সকলো ফালৰ পৰা আপুনি সন্তুষ্টতা, সফলতা আপুনি অনুভৱ কৰিব, আৰু যি অনুভৱে আনকো জীৱনৰ বাট দেখুৱাবলৈ সমৰ্থ হ'ব। গতিকে আজিৰে পৰা আমাৰ লগত যিসকলে বেয়া কৰিছে, কোনোবাই কটু কথা শুনোৱাইছে, কোনোবাই আমাৰ ওপৰত প্ৰতিশোধ লৈছে, বেয়া কাম কৰ্ম কৰিছে, চিন্তন দেখুৱাইছে, তেওঁক যদি আমি অসুখীয়া, দুৰ্ভগীয়া, বৰ অসুখত ভুগি থকা আত্মা বুলি যদি ভাবোঁ, তেতিয়াহ'লে তেওঁৰ প্ৰতি কেৱল আমাৰ হৃদয়ৰ পৰা কেৱল কৰুণা, দয়া, ক্ষমা, স্নেহ, প্ৰেম, এই শুভ শক্তিৰ যদি নিৰ্গত হয়, লাহে লাহে দেখিব সেইজন ব্যক্তিও লাহে লাহে আপোনাৰ ফলোৱাৰ হ'বলৈ আৰম্ভ কৰিব। আমাৰ হাতত একো নাই, যেতিয়া মানসিক ৰোগী হস্পিটেলত পৰি থাকে, তেওঁক আমি কি দিব পাৰোঁ বাৰু? বহুত টকা পইচা থাকিলেও আমি দিব নোৱাৰোঁ, কাৰণ তেওঁ সেই পইচাৰ অৰ্থ বুজি নাপাবও পাৰে। গতিকে যিসকলৰ খং বেছি, ইৰিটেশ্যন বেছি, অকণমান কথাতে চিঞৰ বাখৰ কৰাৰ প্ৰৱণতা বেছি, যিসকলৰ বেলেগক গ্ৰহণ কৰাৰ শক্তি নাই, সহন কৰাৰ শক্তি নাই, সেইসকলে ইমিডিয়েটলি মেডিটেশ্যনত জইন কৰক। প্ৰজাপিতা ঈশ্বৰীয় ব্ৰহ্মা কুমাৰী বিশ্ববিদ্যালয়, ঈশ্বৰীয় বিশ্ববিদ্যালয় গডলি ইউনিভাৰ্চিটিলৈ যাওক, বিনামূলীয়াকৈ ৰাজযোগ মেডিটেশ্যনৰ প্ৰশিক্ষণ লওক, আৰু জীৱনটোক গডলি, ঈশ্বৰীয় অনুভৱৰে আপুনি সম্পূৰ্ণ কৰক। ওম শান্তি।